নমস্কাৰ। ভিন্ন ৰসৰ কবিৰূপে খ্যাত তথা বিশিষ্ট অভিযন্তা শ্ৰীযুত মনোজ কুমাৰ শৰ্মাদেৱে ৰচনা কৰা এটি সুন্দৰ কবিতা আজি আবৃত্তি কৰিবলৈ লৈছো। কবিতাৰ শিৰোনাম প্ৰেমময় বসন্ত। বসন্ত মানেই আশা, প্ৰাপ্তিৰ পূৰ্ণতা অনা। বসন্ত মানেই এক আকাশ, কোমল বেলিৰ পৰশ, কুশপাতেদি সৰকি অহা। বসন্ত মানেই এজাক পচোৱা, মন জোকাৰি যোৱা। পক্ষীৰ মিলনমুখী সুৰত চৌদিশ প্ৰেমময় দেখা। এই বসন্ততে গছে বনে ফুটি উঠে যৌৱনৰ ৰেঙনি। ৰং বিৰঙী সাজেৰে ৰূপহী প্ৰকৃতিয়ে পিন্ধে খোপাত মন ৰঙোৱা ফুলৰ থোপা। ৰং লাগি মিচিকিয়াই চাই আকাশ নীলা জলৰাশিত নিজৰেই সাজোন কাচোন নাচোন। চিকিমিকি পোহৰত উৎসাহত নাচি বাগি কলীয়া মেঘেও সিঁচে শুকান ধৰণিত হেঁপাহৰ বৃষ্টিকণা। এই বসন্ততে জীৱনক সাৱটি ৰখা। ধন্যবাদ।